নিশ্চয়কৈ আজি বিজয়া দশমী আৰু ঢেকীয়াজুলিটো বিজয়া দশমীক লৈ পাৰ ভঙা উৎসাহ পৰিলক্ষিত হৈছে। পুৱাৰে পৰা বৰষুণ বতৰে বিধি পথালি দিলেও ভক্ত প্ৰাণ ৰাইজে দুৰ্গতি নাখিনি দেৱী দুৰ্গাৰ শ্ৰীচৰণত পূৰ্ণিপাত জনাবলৈ ওলাই অহা পৰিলক্ষিত হৈছে। আৰু মই বৰ্তমান উপস্থিত আছোঁ ঢেকীয়াজুলি চহৰৰ অমৰ যি সমিতি দুৰ্গা পূজা সমিতিৰ পূজা মণ্ডপত আৰু ইয়াৰ যি সামগ্ৰিক পৰিৱেশ দেখুৱাম। দেৱী দুৰ্গাৰ শ্ৰীচৰণত সেৱা অৰ্চনা কৰিবলৈ ভক্তপ্ৰাণ ৰাইজে পুৱাৰে পৰাই ভিৰ কৰা পৰিলক্ষিত হৈছে। আৰু এয়া আমি দৃশ্যাংশ দেখুৱাইছোঁ ঢেকীয়াজুলিৰ যি অমৰ সমিতি দুৰ্গা পূজা মণ্ডপ। আৰু এনেধৰণে পুৱাৰে পৰাই ভক্তপ্ৰাণ ৰাইজে দেৱী দুৰ্গাৰ শ্ৰীচৰণত সেৱা অৰ্চনা কৰিবলৈ ওলাই অহা পৰিলক্ষিত হৈছে। উল্লেখ্য যে পুৱাৰ ভাগত আজি যিহেতু মহানৱমী আৰু মহাদশমী একেদিনাই পৰিছে, সেইবাবে এনেধৰণে যি বিজয়া দশমীৰ কাৰ্যসূচীও ইতিমধ্যে সম্পন্ন হৈছে। আৰু নিয়ম অনুসৰি আজি বিজয়া দশমী আৰু সেই অনুসৰি দেৱীৰ বিসৰ্জন হ'ব। আৰু ঢেকীয়াজুলিটো দেখা গৈছে এনেধৰণে পূজা মণ্ডপসমূহত এক উখল মাখল পৰিৱেশে বিৰাজ কৰিছে। আধ্যাত্মিকতাৰ যি ভক্তিৰসত বুৰ গৈছে, দেৱী দুৰ্গাৰ বন্দনাৰে মুখৰিত হৈছে দুৰ্গা পূজা মণ্ডপসমূহ। আৰু আমি এই দৃশ্যাংশ দেখুৱাইছোঁ ঢেকীয়াজুলি চহৰৰ অমৰ সমিতি যি দুৰ্গা পূজা মণ্ডপৰ পৰিৱেশ। কি ক'ব আজি বিজয়া দশমী, সঁচাকৈ আজি খুব ভাল লাগিল। আজি বিজয়া দশমী সকলোকে ঢেকীয়াজুলি ছয় নম্বৰ ৱাৰ্ডৰ এই অমৰ সমিতিৰ তৰফৰ পৰা বিজয়া দশমী শুভেচ্ছা জনাইছোঁ, লগতে শ্ৰদ্ধা নিবেদিছোঁ। আমি এইবাৰ পূজা এতিয়া অপৰাজিতা পূজা হৈ গ'ল, এতিয়া আৰতি চলি আছে, আৰতি চলি আছে। এই আৰতি শেষ হোৱাৰ পিছত বিসৰ্জন হ'ব, নিয়ম মতে আমাৰ বিসৰ্জন হ'ব। কিন্তু প্ৰশাসনে যদি অনুমতি দিয়ে মহাকালী হয়তো আমি ভাষণ কৰিম। নিশ্চয়কৈ এয়া আমি পৰিৱেশ দেখুৱাইছোঁ ঢেকীয়াজুলি চহৰৰ পৰিৱেশ। ঢেকীয়াজুলি অমৰ সমিতি যি দুৰ্গা পূজা মণ্ডপ আছে, আৰু এনেধৰণে ভক্তপ্ৰাণ ৰাইজে পুৱাৰে পৰাই দেৱী দুৰ্গাৰ শ্ৰীচৰণত সেৱা অৰ্চনা কৰিবলৈ ওলায়। কি ক'ব আজি বিজয়া দশমী উপলক্ষে অসমৰ ৰাইজক আমাৰ অমৰপুৰটোৰ পৰা প্ৰীতি অভিশ্বাস জনাইছোঁ। আৰু আজিৰ দিনটো আমি দেৱীক ৰাখিম, সেইকাৰণে আমি সকলো ভক্তপ্ৰাণ ৰাইজক আহ্বান জনাইছোঁ আজি আপোনালোকে আহক, দেৱীক দৰ্শন কৰক আমাৰ। নিশ্চয়কৈ এয়া হৈছে ঢেকীয়াজুলিৰ পৰিৱেশ। আৰু আমাৰ পুৰোহিত আছে, কি ক'ব নিয়মৰ যি পূজা পূজা চলি আছে, কি ক'ব? হয়, সকলোকে বিজয়া দশমীৰ শুভেচ্ছা জনাইছোঁ। আৰু আমাৰ নিয়মৰ যোনটো বিসৰ্জন প্ৰক্ৰিয়া দশমী, সেইটো আজি অলৰেডি আমাৰ চলি আছে। আৰু ইতিমধ্যে আমাৰ বিসৰ্জন কাম মোটামুটি আধা শেষ হৈছে আৰু হ'ব। আৰু প্ৰশাসনে যদি ইচ্ছা কৰে আজি প্ৰতিমাখিনি ৰাখি দিবলৈ চেষ্টা কৰিব, কিন্তু যিহেতু আমাৰ ৰাইজে দুদিন এদিন পূজা কম পাইছে, গতিকে আজি ফুৰিবলৈ ফুৰিবৰ কাৰণে প্ৰশাসনে আজি মূৰ্তিখন প্ৰতিমাখন ৰাখি দিব বুলি ভাবিছোঁ। এনেধৰণে আজি যিহেতু বিজয়া দশমী আৰু ঢেকীয়াজুলিটো দেখা গৈছে ভক্তিৰসত মুখৰিত হৈছে, দেৱী দুৰ্গাৰ যি বন্দনা এই বন্দনাত মুখৰিত হৈছে ঢেকীয়াজুলিৰ আকাশ বোতা। আৰু আমি এই পৰিৱেশ দেখুৱাইছোঁ একেদৰে ঢাকৰ শব্দ, আনপিনে শংখধ্বনি আৰু উৰলিত মুখৰিত হৈছে ঢেকীয়াজুলিৰ পৰিৱেশ। আৰু আজি যিহেতু বিজয়া দশমী আৰু এয়া আমি দৃশ্যাংশ দেখুৱাইছোঁ ঢেকীয়াজুলিৰ যি বিজয়া দশমীৰ পৰিৱেশ, আৰু এয়া হৈছে ঢেকীয়াজুলি চহৰৰ অমৰ সমিতিৰ যি দুৰ্গা পূজা মণ্ডপ। ইতিমধ্যে বিজয়া দশমীৰ যি পূজা ভাগ সম্পন্ন হৈছে আৰু নিয়ম অনুসৰি আজি দেৱীৰ বিসৰ্জন হ'ব, যদিও প্ৰশাসনৰ নিয়ম অনুসৰি অহা কাইলৈ মূৰ্তি বিসৰ্জন পৰ্ব চলিব। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।